Hello friends, welcome back to my channel Soloman Blog. ব্যস্ততার বাবে কিছুদিন ধরে ভিডিও দিব পৰা নাই তার বাবে বিৰাটেই দুঃখিত পুনৰ এটা থলুৱা ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিছো আশা কৰো ভিডিওটো আপোনালোকে শেষলৈ চাব লগতে যি সকল বন্ধু বান্ধৱী নতুনকৈ এই চেনেলটো আহিছে তেওঁলোকক এই চেনেলটো সাবস্ক্রাইব কৰিবলৈ আন্তৰিকতাৰে অনুৰোধ জনালো So, বলক অকনো পলম নকৰি আজিৰ ভিডিওটো স্টার্ট কৰো আমপাতৰ লগত এই উলকচুখিনি পোনপ্ৰথমে বয়ল কৰি ললো আমপাতৰ লগত হিজাই ললে ইয়াৰ যিটো ধৰে বা খজুৱাই সেটো নহুৱা হয় আৰু ইয়া আপোনালোকে দেখিব পাৰিছে কেকুৰা জুইত দিয়া জুইত হেকি লৈছো কেকুৰা কেটা এই সেগতে আমাৰ বাগানত থকা দুই এবিধ পাচলি আপোনালোকক দেখুৱাব বিচাৰিছোঁ কিমান সতেজ দেখিছে অকণো সাৰ ইয়াত ব্যৱহাৰ কৰা হোৱা নাই ধুনীয়াকৈ ইয়াতে অমিতা লাগি আছে আৰু বহুত আছে জিকা আছে বা কোমোৰা আছে আপোনালোকে দেখিব পাই গৈ থাকিব এইয়া ওলকচুখিনি সিজোৱা ওলকচুখিনি প্ৰথমে ফেনেকি লৈছোঁ অলপ ভালকৈ ফেনেকি ল'লে ভাল এয়া আপোনালোকে জিকা দেখিব পাৰিছে অকণো সাৰ প্ৰয়োগ নকৰাকৈ এইদৰে আমি জিকা কৰোঁ আজিকালি যিহে দিন কৃত্ৰিম একদম সাৰৰ বাবে অৱস্থা নোহোৱা হৈছে আপোনালোকে ভাবিছে চাগে কোমোৰাটোতনো এইদৰে কিয় কাপোৰ মেৰিয়াই থোৱা হৈছে আচলতে পৰল বা তেনেধৰণৰ পোক পতংগই যাতে একো অনিষ্ট কৰিব নোৱাৰে তাৰ বাবে এইদৰে কাপোৰ মেৰিয়াই আমি থওঁ ভাদ মাহত ওলকচু খাব লাগে বুলি মোৰ মায়ে কয় সচৰাচৰ কাঠমাছ যেনে শ'ল মাগুৰ কাৱৈ বাহু বা তেনেজাতীয় মাছৰ লগত বেছি সোৱাদ হয় কিন্তু মই মোৰ ছোৱালীজনীয়ে মাংস খাই ভাল পায় বাবে ব্ৰইলাৰ মাংসৰ লগতেই বনাইছোঁ মোৰ অকণমানি পৰিয়ালটোত সকলোৰে বেলেগ বেলেগ ফৰ্মাইচ মায়ে মাছ খাই ভাল পায় শ্ৰীমতী আৰু ছোৱালীজনীয়ে মাংস খাই ভাল পায় মোৰ তেনেকুৱা একো পচন্দ নাই পেট ভৰা কিবা এটা হ'লেই হ'ল মাৰ বাবে আগতীয়াকৈ চন্দা মাছেৰে ওলকচু বনাই থোৱা হৈছে এতিয়া আমি ব্ৰইলাৰ মাংসৰ সৈতে আপোনালোকক বনাই দেখাই আছোঁ ইয়াতে অকণো পেকেটৰ মছলা মই ব্যৱহাৰ কৰা নাই
যিমান পাৰোঁ আদা নহৰু বা এই ধৰণেৰেই বনাবলৈ চেষ্টা কৰিছোঁ। বেছি পেকেট মচলা দিলেও খাবলৈ ইমানটা ভাল নালাগিব। অকণমান চিকেন মচলা আপোনালোকে দিব পাৰে গন্ধটোৰ বাবে আৰু গৰম মচলা অকণমান। আঞ্জাখন ইমানেই সোৱাদ হৈছিল আপোনালোকক মই ভাষাৰে বুজাব নোৱাৰিম, ইমানেই সোৱাদ হৈছিল আপোনালোকক কৈছোঁ। এয়া আপোনালোকে দেখিব পাৰিছে ইমান ধুনীয়া এটা কালাৰ হৈছে, দেখিছে যেন মই কিবা বহুত বজাৰৰ মচলাহে মিলাইছোঁ। এতিয়া আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ, বহুত চিম্পল, কেঁকুৰাকেইটা পিটিকা কৰি লৈছোঁ, তেল আৰু অকণমান তুলসী জলকীয়া এটা দি, লগত ওলকচু আৰু ব্ৰইলাৰ মাংস। তো ভিডিওটো কেনে পালে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কেতিয়াবা মন গ'লে আমাৰ ঘৰলৈ আহিব এপাক ফুৰিবলৈ বুলি, এসাঁজ খাবলৈ বুলি। আপোনালোকক এইদৰে বনাই আটোমটোকাৰিকৈ খুৱাম। ধন্যবাদ।